মই পাণবজাৰ বি এছ এন এল অফিচৰ সন্মুখত আছোঁ। ইয়াতে এনেকৈ গাড়ীত বহি আছিলোঁ, বহি থকাতে এটা সৰু ল'ৰা আহিছিল। সেই ল'ৰাটো চাওকচোন এবাৰ, এইটো তোমাৰ নাম কি? কাৰ্তিক বৰ্মন। হে? কাৰ্তিক বৰ্মন। কাৰ্তিক বৰ্মন, স্কুল যাওঁ? কিমান ক্লাছত পঢ়া? তো এইটো ল'ৰা এনেকৈ ৰাস্তাত ঘূৰি আছে, ই অসমীয়া হয়, এটা বস্তু চাওঁ ইয়াৰ। এইপিনে আহচোন, এইখিনি পাণবজাৰ ডনবক্সৰ ওচৰত, এইখিনি আপোনাৰ পাণবজাৰ ডনবক্সৰ ওচৰতে আছে। কি কৰি আছা এইটো? হা বাইদেউ, হা এইফালে আহচোন। আপোনাৰ ঘৰ ক'ত? নলবাৰী। এতিয়া মাটি ঘৰ আছে নাই? আছে। ইয়াতে কিয় থাকে এনেকৈ? শুৱালকুছি আৰু ঘৰত হাজবেণ্ড নলবাৰী। ইয়াত কি কাৰণে থাকিব লগা হৈছে? মানে লোন লৈ পেলাই যোৱাত হাৰিছে, আৰু হাৰাৰ পিছত আজি এনেকৈ ৰাস্তাত থাকিব লগা হৈছে। আৰু এই ল'ৰা, এই ল'ৰা আৰু এইটো, এইটো ল'ৰা আৰু এইটো ছোৱালী, আৰু এটাটো ক'ত, আৰু এটা ছোৱালী। এইটো ঘৰ ইয়াতে এনেকৈ ন? আৰু জি এম চিয়ে খেদে আপোনালোকক? জি এম চি খেদি খেদি দিয়ে মাজে মাজে বেলেগ বেলেগ জেগাত। এইটো ঘৰ ভাড়াত কোনো থাকে নাই? ঘৰ ভাড়া মানে এটা তাৰমানে ৰুম পাওঁ নাই, ৰুম আজি ভালে কেইজন আৰু খুজি আছে, কিন্তু ৰুম পইচা দি নিমিলে। এইটো কি কোনোবা চৰকাৰী মানুহ লগ ধৰিছেনে আপোনালোকে? এনেই চৰকাৰী মানুহ লগ ধৰা নাই, এনেই উকিল লগ ধৰিছোঁ। উকিলেও খাই কিনে থৈ দিছে পইচা, এতিয়া উকিলৰো খবৰে নিদিয়ে। এই বস্তুখিনি আপোনাৰ পাণবজাৰ বি এছ এন এল অফিচৰ সন্মুখত হয়। ইয়াতে এটা অসমীয়া পৰিয়াল এনেকৈ ৰাস্তাত বহুদিন মই দেখা পাইছোঁ। আৰু এই সৰু সৰু ল'ৰা ছোৱালীকেইটা ইহঁতে মানে কি কৰে, এনে সাধাৰণতে কি কৰে, 10 টকা এটা দিয়কচোন বুলি কয়। তেতিয়া অসমীয়া যেতিয়া মাতটো শুনা পাওঁ, সেই বস্তুখিনি কৰি মানে মই সদায় ইহঁতক চাই থাকোঁ যে ক'ত কি আছে। কিন্তু ফুটপাথত আজি এনেকৈ আছে ঘৰটো, কালি এনেকৈ আছে, আকৌ জি এম চিয়ে খেদি দিয়ে আৰু বেলেগ জেগাত যায়। কিন্তু আজি মই মায়েকক লগ ধৰিছিলোঁ, মায়েকক লগ ধৰি পেলাই মই সঁচাটো জানিব বিচাৰিছিলোঁ যে কি হয় তাৰমানে। কিন্তু মানে আমাৰ অসমীয়া সমাজৰ যিখিনি মানুহৰ অশিক্ষিত কিছুমান মানে ঘৰুৱা মানে যিখিনি সমস্যা থাকে, তাৰে এটা সমস্যাৰ কাৰণে আজি এওঁলোকে ৰাস্তাত আহিছে। আৰু সেইটো মেইন কাৰণ হ'ল যোৱা মানে নলবাৰী। কোন জেগাত ঘৰ আপোনাৰ? শলমাৰা। নলবাৰীৰ শলমাৰাত ঘৰ। আৰু যোৱা ক'ত খেলিছিল? তাতে খেলিছিল, শলমাৰাতে। এতিয়া আপুনি চাওক, নলবাৰীত, নলবাৰী নামটো আপুনি ভালকৈ শুনি লওক, নলবাৰী নিচিনা জেগাত আপোনালোকৰ তাত যোৱা খেলি পেলাই মানে সব ঘৰৰ শেষ কৰি পেলাই আজি এনেকৈ ৰাস্তাত এই ছোৱালী ল'ৰা এনেকৈ দুটা ছোৱালী লৈ পেলাই ৰাস্তাত এনেকৈ আছে। কিন্তু কোনো আজি এওঁলোকক সোধা মানুহ নাই। কিন্তু ইয়াত বহুত মানে মানুহ অহা যোৱা কৰে, কিন্তু এওঁলোকৰ বিষয়ে কোনোবাই খবৰ কৰিছে নাজানো। কিন্তু যদি কোনোবাই এই ভিডিঅ'টো চাই পেলাই ভাবে তাৰমানে সহায় কৰিম বুলি, তেওঁলোকক ক'ৰবাত কিবা এটা থকাৰ ব্যৱস্থা কৰি দিয়ক। আৰু যদি নলবাৰীৰ কোনোবা চাই আছে, যদি লাজ পায়, যদি চাই আপোনালোকে নলবাৰী বুলি কোৱাত লাজ পায়, তেতিয়াহ'লে নলবাৰীত নি কিবা এটা ব্যৱস্থা কৰি দিয়ক, কোনোবা ওচৰে পাজৰে বা ঘৰুৱা কিবা এটা কৰি দিয়ক। এইটো দেখি ভাল নালাগে, সেইকাৰণে মই ভিডিঅ'টো বনাই দিছোঁ। মই একো কৰিব নোৱাৰোঁ, কিন্তু মই ভিডিঅ'টোৰে দেখুৱাই দিছোঁ যে আজি আমাৰ খুদ অসমীয়া পৰিয়াল এনেকৈ আছে। আৰু এওঁলোকে ক'বলৈও নহয়, ক'ব নোৱাৰাও নহয়, গোটেইখিনি ক'ব পাৰে। আপোনালোকে দেখিছে এই নালাৰ পানীত খেলি আছে বাচ্চাকেইটা, এইকেইটা আজি এওঁলোকৰ বেমাৰ আজাৰ সেইবিলাক কথা বহুত দূৰত, কিন্তু যিখিনি আপোনালোকে দেখিছে এইখিনি সত্য হয়। আজি বাইদেউজনীক কৈ দিয়ক, আপুনি কৈ দিয়ক যে কেতিয়াবা চৰকাৰী সহায় পাইছেনে? নাই, নাই পোৱা নাই। একো চৰকাৰী সহায় পোৱা নাই? আমাক সহায় কৰা নাই, কোনো একো কৰা নাই, একো কৰা নাই। কিন্তু এনেই মানুহ দুনো আহি থাকে, কিন্তু আমাক কোনোদিন আমাক সহায় কৰাৰ কথা কোনোবা সুধিছেনে? কিবা কোনো খবৰে লোৱা নাই? আজি ইমান দিন থাকিলোঁ, 5 মাহে হ'ব আছে, 3 মাহে হ'ব আছে, কোনো খবৰ লওঁ? আজি মই যেনেকৈ খবৰ লৈছোঁ এনেকৈ কোনো খবৰ লৈছেনে? নাই, নাই, কোনো আজি চাওক, মই দেখিছোঁ কাৰণে, অসমীয়া ফেমিলি এটা ৰাস্তাত ঘূৰি আছে কাৰণে, মই নিজে অসমীয়া কাৰণে মই দেখুৱাব চেষ্টা কৰিছোঁ। আপোনালোকে চাওক, আৰু এওঁলোকৰ এড্ৰেছটো বুলি ক'ব গ'লে এইটো ডনবক্সৰ চাৰ্চ, যিখন ডনবক্সৰ স্কুলত ৰাতিপুৱা হেজাৰ হেজাৰ ল'ৰা ছোৱালী আহে। ইয়াতে
মানে এম এল এ মিনিষ্টাৰৰ ল'ৰা ছোৱালী মানে সকলো গাড়ী চাড়ী ইয়াত থাকিল, এতিয়াও এওঁলোকক এদিন সুধি চোৱা নাই। এইটো আজি চাওক ইয়াতে খালী গাই আছে, এই ঠাণ্ডা বতৰ বা লেতেৰা বতৰ খালী গাই আছে, কিন্তু এইটো এটা অসমীয়া পৰিয়াল হয়, সেইটো চাওক এটা খেলি আছে ৰাস্তাৰ মাজত। গতিকে অলপমান চকু দিয়ক, সকলোৱে চাওক, মানে আমাৰ খুব অসমীয়া পৰিয়াল যাতে এনেকৈ ৰাস্তাত পৰি নাথাকে, আৰু কিবা এটা হোৱাৰ পিছত মানে বিপদটো হৈ যোৱাৰ পিছত মানে সহায় কৰিব নালাগে। এতিয়া জীয়াই থকাটোৱে কিবা এটা সহায় কৰাৰ কাৰণে চিন্তা কৰি চাওক। মই ভিডিঅ'টো বনাই পেলাই এইকাৰণেই দিছোঁ যে অসমীয়া পৰিয়াল মোৰ বেয়া লাগিছে, সেইকাৰণে মই নিজে কৰিব নোৱাৰিলেও মই ৰাইজক দেখুৱাইছোঁ, সকলো ৰাইজে চাওক, সকলো অসমৰ অসমীয়াই চাওক, লাজ পাই যদি পাওক। নলবাৰীৰ হয় কিন্তু, আজি নলবাৰীৰ মানুহৰ এয়া অৱস্থাত আছে, আপোনালোকে কিন্তু চাই লওক এবাৰ ভালকৈ, পিছত কি কৰে নাজানো, কিন্তু সহায় কৰক কোনোবাই পাৰে যদি। আপোনাৰ নামটো কৈ দিয়কচোন। প্ৰণীতা বৰ্মন। প্ৰণীতা বৰ্মন, নলবাৰী কোন জেগাত আছিল? শলমাৰাত। শলমাৰাত গাঁও? গাঁও হৰি নলবাৰী পৰে ডিষ্ট্ৰিক্ট। পুলিচ থানা? পুলিচ থানা নলবাৰী, নলবাৰী। আৰু ডাকঘৰ? ঘৰ এনা শলমাৰা, ডাকঘৰ, ডাকঘৰ, ডাকঘৰে নলবাৰী পৰে। দাদাৰ নাম কি কৈ দিয়ক? শংকৰ বৰ্মন। আৰু মাটি চাটি কোনে বিক্ৰী কৰিছে? শংকৰ বৰ্মনে। শংকৰ বৰ্মনে মাটি চাটি বিক্ৰী কৰিছে। আপোনাৰ হাজবেণ্ডৰ নাম কি? শংকৰ বৰ্মন। শংকৰ বৰ্মন আপোনাৰ হাজবেণ্ডৰ নাম। আৰু আপোনাৰ ঘৰ শুৱালকুছিত? মোৰ শুৱালকুছি বামুণ্ডি। বামুণ্ডি। আপোনাৰ ঘৰ কোন কোন আছে? মোৰ ভাইটি আছে তিনিটা, মায়ে আছে, বৈনী এটা আছে, বৈনীটো বিয়া দিছোঁ। আপোনাৰ ঘৰত থাকিব জাগা নাই? মোৰ ঘৰত জাগা আছে, তথাপিও আৰু মই আৰু যোৱা নাই আৰু। কিন্তু ৰাস্তাত যে এনেকৈ আছে ৰিক্স, তাৰমানে দেউতা নাই, দেউতা নহ'লেতো আৰু বেলেগৰ ছোৱালীটো আৰু নাচাই নহয় তেনেকৈ। ৰাস্তাত কি একো অসুবিধা নাপায়? মই দিয়া ভিডিঅ'বোৰ চাই আপোনালোকে কেনেকুৱা পায় মোক জনাবলৈ নাপাহৰিব, কাৰণ আপোনালোকে দিয়া কমেণ্টবোৰ পঢ়ি মই কিছু শিকিব পাৰোঁ আৰু কিছু সাহস পাওঁ। আৰুহে যদি মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰা নাই তেতিয়াহ'লে প্লিজ ছাবস্ক্ৰাইব কৰি দিয়ক, কাৰণ সেইটো এটা মোৰ হিচাপত বাঢ়ি যায় আৰু মোৰ ইউটিউব চেনেলটো ডেভেলপ হয়। সেইটো কাৰণে মই আশা কৰিছোঁ যে আপোনালোকে মোৰ ভিডিঅ'খিনি চাই মোক কমেণ্ট কৰিব, আৰু যদি চেনেলটো ছাবস্ক্ৰাইব কৰা নাই প্লিজ এবাৰ ছাবস্ক্ৰাইব কৰি দিব, মোৰ কিছু সহায় হ'ব আপোনাৰ পৰা। আপুনি মোক টকাৰে পইচাৰে সহায় কৰিব নালাগে, কিন্তু চেনেলটো ছাবস্ক্ৰাইব কৰি মোক আগবাঢ়ি যোৱাত সহায় কৰক, সেয়াই ক'লোঁ মই। মোৰ ফালৰ পৰা এইখিনি আশা থাকিলে আপোনালোকে যেন ছাবস্ক্ৰাইব কৰিব।